हेलो फ्रेंड्स, गुड इवनिंग। आमी एतिया आसु आमार खुराहतर बारीर पिस फाले। आमी बुली क्यों कइछु देखाइछु, बहुत आसे ननन ननन जा मोर भन्टी प्राची। आमी एकेटा आहिछु खुराहतर बारीर पिस फाले खार बनाम बुली भाबिछु। हेये हे याते कलर गास हिम कलर गस गास याते एतिया काटि लई हुकाबो लागिबो आरु तार पिसत पुरिम। पुरार पिसत धुनियाके खार हब। जी सकले केतियो देखा नाय कलगसर परा केनेके खार बनाय देखाय दिसु एबार। एनेके खरु खरुके काटि लबो लागिबो। तार पिसत ভাল দৰে শুকাই লব লাগিব। শুকাই লৰ পিছত পুৰিলে খাৰ হৈ যাব। তাৰ পিছত পানী দি দি সেকিব লাগে। আমি প্ৰায় বনাও এনেকে। আৰু মই যেতিয়া ৰাখো তেতিয়াই গটেই বছৰটোৰ কাৰণে অলপ লৈ যাও। ধুনিয়াকে গটেই বছৰটো চলি যায় আৰু বহুত ভাল হয়, ঔষধি গুণ আছে। হেয়ে ভাবিছো খাৰ বনাও আৰু হনকালে হনকালে ৰেডি কৰি লও, লৈ যাব লাগিব। আৰু এতিয়া কথা পাতি নাথাকো, ৰোদ আছে ধুনিয়াকে, ঠাণ্ডা বতৰ, ৰোদত এনেকে ভাল লাগে এইবিলাক কাম কৰি। প্ৰাচী প্ৰাচী পুৰা এনজয় কৰি আছে, তাই বিৰাট ভাল পাইছে। যিমান হলেও ইমান বন্ধনত থাকে, বন্ধনৰ পৰা গোটেই মুকলি পাইছে। ইয়াত আহি ইফালে সিফালে গৈছে ধুনীয়াকৈ। এইবিলাক বস্তু তাই কিছুমান বস্তু হয়তো প্ৰথমবাৰ এইবাৰ অনুভৱ কৰিছে। যোৱা বছৰ যেতিয়া দুবছৰ আগত আছিলোঁ তেতিয়া কিছুমান বস্তু বুজি পোৱা নাছিলে, এইবাৰ বুজি পোৱা হৈছে। সেইকাৰণে মোৰো ভাল লাগিছে। আৰু ফ্ৰেণ্ডছ, এই ভিডিঅ'টো পথাৰৰ মাজৰ পৰাই আৰম্ভ কৰিছোঁ তেতিয়াহ'লে। আৰু ভিডিঅ'টো যিহেতু এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। কি খবৰ সকলোৰে, কেনে আছে সকলোৱে জনাব কমেণ্ট ছেকশ্যনত। এতিয়া কল কাটি লওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ আবেলিৰ পৰা। আৰু এই ভিডিঅ'টো হয়তো অহাকালি শেষ কৰিম, নহ'লে পৰহিও হ'ব পাৰে। নাজানো কিমানখিনি দেখুৱাব পাৰোঁ, চাব আপোনালোকে। আৰু ভিডিঅ'টো চোৱাৰ পিছত প্লিজ লাইক এটা কৰিব পাৰে যদি মোক ভিডিঅ'টো শ্বেয়াৰ কৰি সহায় কৰি দিব। আৰু যিসকলে নতুনকৈ ভিডিঅ' চাই আছে তেওঁলোকে মোৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব নাই কৰা, ভিডিঅ'টো চোৱাৰ পিছত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া কিমানবাৰ কওঁ, বাৰে বাৰে কৈ আছো, কল কাটি লওঁ। কাটিলোঁ আৰু দনা লৈ আহিছোঁ, ইয়াতে ভাত খাব লাগিব। আমি সৰু থাকোঁতে কাজকৰ্ম হ'লে মানুহৰ ঘৰত এই কলৰ দনাতে ভাত দিছিলে, সেইকাৰণে আজি ভাবিছোঁ কলৰ দনাত ভাত খাম। লৈ আহিছোঁ, বাৰী বাৰী আহিছোঁ, ৰাস্তাৰে যোৱা নাই। কোনোবাই সুধিব পাৰে কি কৰিবি কি কৰিবি, কিমান কম আৰু। সেইকাৰণে বাৰীৰ পিছফালেই এনেকৈ বাৰী বাৰী আহি আছোঁ। ফ্ৰেণ্ডছ, বান্দৰ চাওক, আমাৰ ফালে বহুত বান্দৰ আছে, প্ৰায় 100-150 বান্দৰ আছে। সেইকেইটা সেইকেইটা খেদে না কি এখন নাইভিদে হনুমান বাবা, বহুত আছে আগে পিছে বান্দৰ। এইফালে বাঁহৰ মাজত বহুত সোমাই আছে, আমি অহা দেখি বাঁহৰ মাজত সোমাই গ'ল। সেইকেইটা সৰু সৰু পোৱালিও আছে আৰু বহুত ডাঙৰ ডাঙৰো আছে, সেইকেইটা দৌৰি আছে। ফ্ৰেণ্ডছ, আমাৰ ঘৰৰ বাৰী আহি পালোঁ, এতিয়া ঘৰলৈ যাওঁ। আমাৰ ইয়াতে বহুত বান্দৰ আছে, বান্দৰৰ উৎপাতত একো বস্তুৱে ৰাখিব নোৱাৰি। এতিয়া ঘৰলৈ গ'লোঁ। এয়া ৰাতিৰ ভাত খাব লৈছোঁ কলৰ দনাত, মাংসৰ তৰকাৰী, দালি, চাটনি। আৰু এতিয়া আমি ভাত খাই লওঁ। আজি আৰু ভিডিঅ' কৰি নাথাকোঁ, আপোনালোককো দেখুৱাই দিলোঁ কলৰ দনাত কিহেৰেনো ভাত খাইছোঁ। বহুত বেছি ভাল পাওঁ সেয়ে আজি খাইছোঁ। তেতিয়াহ'লে ফ্ৰেণ্ডছ, অহাকালি লগ পাইছোঁ। বগৰী বগৰী বগৰী। ফ্ৰেণ্ডছ, আজি এই ভিডিঅ'টোৰ নেক্সট ডে, যোৱাকালি আবেলি আৰম্ভ কৰিছিলোঁ আৰু পুনৰ আজি আবেলি ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ। এতিয়া খাই আছোঁ বগৰী। এইফালে জলফাই টেঙা ভণ্টিয়ে ৰেডি কৰি আছে খাম। আজিও পথাৰৰ মাজতে আহিছোঁ, আজি কিন্তু কাম কৰিবলৈ অহা নাই, আজি টেঙা খাবলৈ আহিছোঁ। এই পৰিৱেশবিলাকৰ মাজত নিজকে সময় দি ধুনীয়াকৈ তাইৰ লাজ, আমি যিমান পাৰোঁ এই পৰিৱেশবিলাকৰ মাজত
নিজকে সময় দি ধুনিয়াকে এনজয় কৰিব লাগে। আমিও ইয়াতে এতিয়া টেঙা খাই খাই ধুনিয়াকে সময়খিনি পাৰ কৰো। প্ৰাচি ইয়াতে বহিম আমি এতিয়া। প্ৰাচি হাই ক, প্ৰাচি বগৰী, কোনে কোনে বগৰী খাবলৈ পাইছে? আমি আগতীয়াকৈ খাইছো, ভণ্টিহঁতৰ বগৰী আছিলে। জালা নাম শুনিছে? জালাহঁত ভণ্টি এগৰাকী বিয়া দিছো, দেখুৱাম বাৰু তাইকো, তাই দি পঠাইছিলে, আমি খালো। কুকুৰটো আমাৰ লগত আহিছে, জনী মজা চুৰ কৰি আনা জলফাই ন ঘৰৰে মামেক আহাৰ। তাই জলফাই টেঙা কাটি আছে আৰু মই বগৰী খাই আছো। তাই লাজ হল না কাটা মুনু হল মুনুখে তো লবা দিয়ে, তাই নিজে নুঠে। পাছে কি কৰি আছা প্ৰিয়ংকা? সবরে লাজ, সবে মুখ ঘুরাই দে, ইমান লাজ। বগরি কেটা তামাম টেস্টি। আর সেইদিনা যে আমি কল লৈ আহিছিলোঁ খার বনাবৰ কাৰণে, আমি অলপানি কাটিলোঁ, তাৰপিছত ভাইটিয়ে কাটিলে, এইখিনি আৰু নতুনকৈ কাটিছে। আৰু আছে মুড়া কেইটা, মুড়াৰ খাৰ বেছি ভাল হয়, মুড়া কেইটাও কাটি দিব। ভিডিও অকণমান কৰিছিলোঁ আবেলি আৰু পৰহি, আবেলিয়ে ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ। আজি হ'ল এই ভিডিঅ'টোৰ তিনি নম্বৰ দিন। এতিয়া ৰাতিপুৱা 10টা বাজিছে আৰু মই যাব ওলাইছোঁ তুলনী খাবলৈ। মোৰ পেহী এগৰাকীৰ ছোৱালীৰ আজি তুলনী, এতিয়া মই ৰেডি। সৰু পেহী বিয়া হৈছে আমাৰ এইফালে, এইটো ছাইডে পেহী মোক লৈ যাব। সৰু পেহী আৰু মই এতিয়া একেলগে যাম, সিহঁতে আহি আছে মোকো লৈ যাব। প্ৰাচি এইফালে ৰেডি, প্ৰাচি প্ৰাচীৰ কাৰণে গৰম পানী লৈ লৈছোঁ ন প্ৰাচী? এতিয়া মই পানী ভৰাই লৈছোঁ চুৱেটাৰ, ঠাণ্ডা দিন অলপ কিমান দুপৰীয়া ভাত খোৱাৰ পিছতে আৰু ঠাণ্ডা লাগিব ধৰে, সেইকাৰণে গৰম কাপোৰো লৈ লৈছোঁ। এতিয়া পেহীহঁতে আহি পালে আমি যাম আৰু। এয়া পেহীহঁতে আহি পালে আৰু পেহীগৰাকীৰ এগৰাকী হ'ল সৰু জা, আৰু জাগৰাকীৰ এজনী সৰু মাইনা, আৰু এগৰাকী হ'ল মোৰ পেহী। পেহী মানে মোৰ দেউতাৰ খুৰাৰ ছোৱালী হয়, কিন্তু আমাৰ নিজৰ পেহীৰ নিচিনাই, একেবাৰে নিজৰ নিচিনাই আমাৰ। আৰু এতিয়া আমি গৈ থাকোঁ আৰু এয়া আগত বহি আছে মোৰ পেহীৰ দেৱৰ, মানে মোৰ পেহাৰ সৰু ভায়েক। পেহাই এবাৰ চাই দিছে, মই কৈছিলোঁ পেহাক ভিডিঅ' কৰি আছোঁ বুলি, আৰু আগত বহি আছে পেহীৰ ছোৱালীজনী ভাগিনী আৰু আমাৰ প্ৰাচী। এয়া আমি পেহীহঁতৰ ঘৰ আহি পালোঁ আৰু আমাৰ টিকলি কন্যাজনীক দেখুৱাই দিছোঁ অকণমান। আৰু এগৰাকী হ'ল মোৰ দেউতাৰ খুৰী, মানে মোৰ আইতা, আৰু বাকী ইয়াতে বহি থকা গোটেইকেইজনী মোৰ ভণ্টিয়ে হয়, সকলোকে দেখুৱাই দিছোঁ।
फ्रेंड्स एया मोर मा भंटी बही आसे आमी भात पानी खालो भात पानी खोवार पिसत सकलै मिली एनेदरे नासिसु अलप आरो बहुत बेसी ভাল লাগিছে बहुत दिनर मुरत सकलके लग पाइसु एया देखिसेने सकलै किमान फुर्ती करिसे अखनमान भिडियो करि राखिलु केतियाबा साबो पारिम पिसत आरो मोर बिश्वास आपनालखै भिडियोटु साइ ভাল পাবো आरो इयात थका गोटे मानुखिनि आमार खरर मानुए हय हेलो फ्रेंड्स गुड इवनिंग धुनिया के दिन तो पार करलो तुलनी बेया खालो आरो मोर जुआ नहले आज घर लय राति थाके दिलु सकलके लग पाइसु जाबो निदिले ए कारणे एटा पेही हतर घरते आसु आरो एटा बनाय आसु आमी राति खवार गाने इफाले जुइत किबा किबी आरो दिनरे आसे इफाले बही आसे पेहीर होरु जा होरु बेही लास करे सबे लास करे आरो दिनत मय सकलके देखुआ नहले एजन एजन के तेनेके देखुआ बले अल अखुबिधा होय जेतु बहुत मानु आसिले एतु आमार खुरा हेलो बुली को हेलो हाय কি খাইছা তুমি মই দই খাই আইলোই মাত্র মানে কি নিজে তো দই আমাকো জাসি আছে ইমান ঠান্ডা বাই বাই ওকে গুড নাইট फ्रेंड्स आज भिडियो आपनलोक फटो एकपि आग बढ़ा इमानते हेक करिसु भिडियो चार पिछत लाइक कमेन्ट शेयर करिबोले एकेबारे नापाहरिबो आरो मोर चेनेल जदि नतुन एतिया मोर चेनेल सबसक्राइब नाइ करा भिडियो चार पिछत मोर चेनेल सबसक्राइब करिबो आरो भिडियो शेषलैके चोवार कारणे बहुत बहुत धन्यवाद बाय लाभ यू अल।